ଘରେ মই আমচুৰ বিএপি ডিষ্ট্ৰিক্টৰ ভাইচ প্ৰেচিডেণ্ট আমচুৰ। গতিকে মই মানে এই মানুহবিলাকে আমাক কৈ আছে যে ইয়াত অমানৱীয়ভাৱে উচ্ছেদ হৈ আছে, আমাৰ ঘৰ বাৰী ভাঙি দিব বিচাৰিছে। মোক এটা কথা কওক, এওঁলোক যদি দুখীয়া মানুহ হয়, 24 ঘণ্টা 48 ঘণ্টাৰ ভিতৰত ঘৰ বনাবলৈ এওঁলোকে পইচা ক'ৰ পৰা পাব? আপুনি 48 ঘণ্টাৰ ভিতৰত বনাইছে বুলি কেনেকৈ ক'ব? একমাহতো বনাব পাৰে। নাই, ৰেকৰ্ড আছে, আপোনাৰ বেলেগ ফালে মাৰিব পাৰে, ৰেকৰ্ড থাকিব পাৰে, বেলেগ ফালে বনাব পাৰে। আপুনি আপুনি বিজনেছ মানুহ, আপোনাৰ দোকানে আনি গৈছোঁ, আপুনি আমাৰ লগত মানে কুকুৰ মেকুৰীৰ নিচিনা ব্যৱহাৰ কৰিলে, এই মানুহবিলাকৰ বতাই কৰা হোৱা নাই নেকি? আমাৰ বস্তু ঘৰৰ পৰা ওলাই পেলাই ঘৰৰ পৰা ওলাই পেলাই ঘৰ ভাঙা কৰি আছে, আমি থাকা ঘৰত আমার গরু ছাগল। ঘুরব নিউজ আপনার কাছে কথা।